হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় ভালে আছে। আৰু আজি লৈ আহিছোঁ মই পূজাৰ অফাৰৰ দ্বিতীয়টো অৰ্ডাৰ। ইয়াতে দুযোৰ মিক্স পাট আছে, দেখিছে আপোনালোকে, আৰু প্ৰথমযোৰ এয়া কণ্ট্ৰাষ্টত আছিলে ৰেড মেখেলা, তাতে এয়া হোৱাইট ফুল দিয়া হৈছে, দেখিছে, ওচৰৰ পৰা দেখাই দিছোঁ। এয়া ধুনীয়াকৈ ত্ৰিনি লাইন দিয়া হৈছে মেখেলাত, আৰু ইয়াৰ লগত এখন হোৱাইট চাদৰ আছে। তো কণ্ট্ৰাষ্টত ব্লাউজ পিচ কাষ্টমাৰে বিচৰা নাই, তো ব্লাউজ পিচ সেইকাৰণে দিয়া নাই এইখন চাদৰখন। এয়া দেখিছে ধুনীয়াকৈ, এয়া ছাইডত ফুল দি দিছোঁ মই ধুনীয়াকৈ, আৰু এয়া ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক। আৰু এয়া আঁচলটোত মই তেনেকৈ তিনি লাইন দিছোঁ, আৰু ফুল বডি ৱৰ্ক, গোটেই চাদৰখনতে ৱৰ্ক আছে, মাজত ফুল আছে, আৰু আঁচলত একদম ধুনীয়াকৈ তিনি লাইন দিয়া হৈছে, আৰু মাজৰখিনি খালী খালী লাগে, চ' সেইকাৰণে মই মাজতো দি দিছোঁ। আৰু এইযোৰ ছেকেণ্ডযোৰ হৈছে এইযোৰ অৰেঞ্জ কালাৰত, দেখিছে আপোনালোকে, এয়া এয়া তিনি লাইন দিছোঁ, দেখিছে, ওচৰৰ পৰা দেখাই দিছোঁ এইটো ডিজাইন। আৰু এইযোৰতো ব্লাউজ পিচ বিচৰা নাই কাষ্টমাৰে, চ' ব্লাউজ পিচ দিয়া নাই, আৰু যেনেকৈ বিচাৰে কাষ্টমাৰে তেনেকৈ দিবলৈ চেষ্টা কৰোঁ, আৰু সকলোৱে ভালো পাইছে, চ' এয়া মাজত দি দিছোঁ। কাপোৰ দুযোৰ কেনেকুৱা লাগিলে জনাব। চব কাপোৰে মই তেনেকৈ ফুল বডি ৱৰ্ক কৰি দিওঁ, আৰু মেখেলাত তিনি লাইন দিওঁ, তো বহুত এফৰ্ডেবল প্ৰাইচত আপোনালোকক দি আছোঁ। চ' লাগিলে অৰ্ডাৰ কৰিব, আৰু সকলোকে বহুত বেছি ধন্যবাদ, ইমান বেছি মৰম দিছে। আৰু যিসকলে নতুনকৈ আহিছে চেনেলটোলৈ, তো ছাবস্ক্ৰাইব কৰি দিব, আৰু আহি থকা নতুন ভিডিঅ'বিলাক চাবলৈ তেতিয়া আপোনালোকে সোনকালে পাৰিব। চ' বাই বাই।